ছ' হাই এভৰিৱান ছ' ৱেলকাম টু দ পাৰ্ট থ্ৰী অফ মেটছ কুইক ট্ৰিক চ' আমি ইয়াতে যিমানখিনি কুৱেশ্যনছ কৰিম আমি ট্ৰিক ইউজ কৰিম ছ' এইটো হ'ল আমাৰ পাৰ্ট থ্ৰী পাৰ্ট ওৱান পাৰ্টটো যদি তোমালোকে চোৱা নে তোমালোকক ডিছক্ৰিপশ্যন দিম তোমালোকে চাই ল'ব পাৰা পাৰ্ট ওৱান পাৰ্ট টু ছ' ইয়াতে আমি ট্ৰিক ইউজ কৰিম আমি কোনো ধৰণৰ ট্ৰেডিচনেল প্ৰচেছ ইউজ নকৰোঁ অ'কে চ' যদি তোমালোকৰ ট্ৰেডিচনেল প্ৰচেছৰ যদি ভিডিঅ' লাগে তোমালোকে আগৰখিনি যোনটো প্লেলিষ্ট য'ত য'ত আমি এৰাউণ্ড মেৰাথন টাইপ কৰিছোঁ তাতে গোটেইখিনি তাতে তোমালোকে পাই যাব ইয়াতে আমি ট্ৰিক ইউজ কৰিম ছ' লেট ডিছ কাউণ্ট টু দা কুৱেশ্যন চ' আমাক কুৱেশ্যনত কি সুধিছে ইন এন একজামিনেশ্যন এক কেণ্ডিডেট মাষ্ট চিকিউৰ ফৰ্টি পাৰ্চেণ্ট মাৰ্ক্স টু পাছ এ কেণ্ডিডেট হু গেট টুৱেণ্টি টু হাণ্ড্ৰেড টুৱেণ্টি মাৰ্ক্স ফেলছ বাই টুৱেণ্টি পাৰ্চেণ্ট হোৱাট আৰ দা মেক্সিমাম মাৰ্ক্স ফৰ দ এক্সামিনেশ্যন তোমালোকক মই বুজাই দি আছোঁ কুৱেশ্যনটো কি সুধি আছে মানে একজামত এইটো কেনেকুৱা ধৰণৰ হয় মানে ছাপ'জ ইয়াতে মই তোমালোক এইটো কুৱেশ্যনটো একদম প্লেইন ফৰ্মেট হয় একজামত কেনেকৈ দিব মাৰ্ক তোমাক ক'ব এটা মেডিকেল এক্সাম মেডিকেল কলেজৰ এক্সাম আৰু তোমাক দিব কিবা এটা ইঞ্জিনিয়াৰিং কলেজৰ এক্সাম আৰু তোমাক কিবা জব ধৰণৰ একজামত পাছ কৰিব কাৰণে তোমালোকক মিনিমাম পাৰ্চেণ্ট লাগে তোমাক ফ'ৰ্টি পাৰ্চেণ্ট তাতে দি দিব আকৌ কুৱেশ্যন এটা দি দিব যে এটা ল'ৰা আছে সেই ল'ৰাটোৰ নাম চাপ'জ ছালমান খান ছলমান খানে পাইছে দুশ বিছ মাৰ্ক কিন্তু বিছ দুশ বিছ মাৰ্ক পায়ো সি বিছ মাৰ্কেদি ফেইল কৰিছে মানে সি যদি দুশ মানে দুশ বিছ মাৰ্ক পাইছে আৰু ফেইল কৰিছে মানে যদি সি দু আৰু বিছ মাৰ্ক এক্সট্ৰা পালে তেতিয়া সি পাছ কৰিলে হয় মানে তাক পাছ কৰিবলৈ কিমান মাৰ্ক লাগিলে হয় দুশ চল্লিছ মাৰ্ক যদি সি পালে হয় তেতিয়া সি পাছ কৰিলে কিন্তু সেই দুশ বিছ মাৰ্ক পালে মানে সি বিছ মাৰ্ক কম পোৱাৰ কাৰণে সি ফেইল কৰিলে চ' যদি ফৰ্টি পাৰ্চেণ্ট হয় মিনিমাম পাঁচ মাৰ্ক অ'কে যেতিয়া সি পাছ হ'ব আৰু ল'ৰাটো ছালমান খানে পাইছে দুশ বিছ মাৰ্ক আৰু যদি সি পালে হয় এক্সট্ৰা বিছ মাৰ্ক টুৱেণ্টি তেতিয়া সি পাছ কৰিলে হয় চ' তুমি মোক কোৱা এক্সামত ট'টেল এক্সামটো কিমান মাৰ্কৰ এক্সাম আছিলে অ'কে চ' এইটো যদি আমি ট্ৰেডিচনেল ৱেড কৰিব যাওঁ তুমি এক্স ধৰিবা আকৌ কিমান মানে বহুত কমপ্লিকেটেড হয় অ'কে চ' তোমালোকক মই ট্ৰিকটো দি আছোঁ চাবা আৰু তোমালোকক অল্টাৰনেটিভ ৱেও দেখাই আছোঁ চ' প্ৰথমতে ট্ৰিকটো চাই লোৱা ট্ৰিকটো চোৱা প্ৰথমতে তুমি কি কৰিবা এই যোনটো এই পাৰ্চেণ্ট যোনটো আছে এই ফ'ৰ্টি পাৰ্চেণ্টটো অ'কে এই ফ'ৰ্টি পাৰ্চেণ্টটো আমি কি বুলি ধৰিম এই ফৰ্টি পাৰ্চেণ্টটো আমি এক্স বুলি ধৰিম কি বুলি ধৰিম মানে যোন যিমান আমাৰ যোনটো মিনি পাছ কৰিবলৈ আমাক মিনিমাম পাছ মাক কিমান হয় ফৰ্টি পাৰ্চেণ্ট চ' আমি ফৰ্টি পাৰ্চেণ্টটো এক্স বুলি ধৰি ল'লোঁ কিমান ফ'ৰ্টি পাৰ্চেণ্টটো বুলি আমি এক্স বুলি ধৰি ল'লোঁ ধৰি যদি ফৰ্টি পাৰ্চেণ্টটো পায় মানে সেই ল'ৰাটো আৰু কেণ্ডিডেটটো পাছ কৰিম নেক্সটটো হ'ল ৱাই ৱাই ধৰোঁ আমি সেই কেণ্ডিডেটে কিমান মাৰ্ক পাইছে আমি সেইটো ধৰোঁ ৱাইটো সি দুশ বিছ মাৰ্ক পাইছে কিমান পাইছে আৰু জেট আমি ধৰিম সি কিমান মাৰ্ক পালেহি পাছ কৰি লৈ হয় বিছ মাৰ্ক এক্সট্ৰা পালেহি পাছ কৰি লয় বুজি পালা আমি এক্সটো মানে কি হয় যদি এক্সটো হয় মিনিমাম পাছিং মাৰ্ক ক্লিয়াৰ ৱাইটো মানে কি হয় সি কিমান মাৰ্ক পাইছে মানে কিমান অপটেইন কৰিছে অ'কে সি কিমান পাইছে দুশ বিছ পাইছে আৰু সি এক্সট্ৰা কিমান পালে হয় তেতিয়া সি পাছ কৰিলে হয় যদি সি আৰু বিছ পালে হয় তেতিয়া সি পাছ কৰিলে হয় চ' আমাৰ ফৰ্মুলাটো হ'ল এতিয়া ফৰ্মুলাটো চোৱা ফৰ্মাটো একদম চিম্পল ফৰ্মুলা হাণ্ড্ৰেড অ'কে হাণ্ড্ৰেড ৱাই প্লাছ জেড এইটো জেড হয় ৱাই প্লাছ জেড ডিভাইডেড বাই এক্স ইজ দ্য ফৰ্মুলা বুজি পালা হাণ্ড্ৰেডটো আমি কিয় দিলোঁ কাৰণ আমি হাণ্ড্ৰেডত ট'টেল মাৰ্কটো আমি হাণ্ড্ৰেড বুলি ধুব লাগে মানে হাণ্ড্ৰেড পাৰ্চেণ্ট হয় ট'টেল মাৰ্কটো কি হয় মাৰ্কটো যদি আমি মানে ইন টাৰ্মছ অফ যদি আমি পাৰ্চেণ্টেজ চাওঁ ট'টেল অভাৰঅল মাৰ্কছটো কিমান হয় হাণ্ড্ৰেড পাৰ্চেণ্ট হয় ন তেতিয়া আমাৰ ফ'ৰ্টি পাৰ্চেণ্টটো পাছ মাৰ্ক হয় আৰু বাট বাকী আমাৰ মাৰ্ক হিচাপে দিয়া আছে পাৰ্চেণ্টেজ হিচাপে দিয়া নাই চ' আমি ট'টেল পাৰ্চেণ্ট হাণ্ড্ৰেড হয় যিহেতু আমি হানড্ৰেড ধৰি লৈছোঁ এতিয়া আমি ৱাইটো কিমান বুলি ধৰি লৈছিলোঁ ৱাই বুলি ৱাইটো আমি কিমান ধৰিছিলোঁ দুশ বিছ মানে সি কিমান মাৰ্ক পাইছে ছলমান খানে কিমান মাৰ্ক পাইছে দুশ বিছ টকা দুশ বিছ তাৰপিছত সি আৰু কিমান মাৰ্ক পালে পাছ কৰিলোঁ হয় বিছ পালে আৰু সি পাছ কৰিলোঁ হয় কিমান পাছিং মাৰ ট'টেল মিনিমাম পাছিং মাৰ কিমান হয় ফৰ্টি পাৰ্চেণ্ট ন চ' এতিয়া আমি এইটো ছ'ল্ভ কৰিম ছ'লভ কৰিলে আমি কিমান পাম এইটো হাণ্ড্ৰেড ব্ৰেকেট মানে কি হয় ইণ্টু হয় অ'কে টু টুৱেণ্টি প্লাছ ফ'ৰ টুৱেণ্টি টু ফ'ৰ্টি হ'ল ডিভাইডেড বাই ফৰ্টি ইয়াৰ জিৰ' এইটো জিৰ' গ'ল টু ফ'ৰ ফাইভ টুৱেণ্টি ফ'ৰ ছিক্স টুৱেণ্টি ফ'ৰ চ' আমাৰ কিমান থাকিলে হাণ্ড্ৰেড ইনটো ছিক্স কিমান হয় ছশ ছ' ছশ ইজ আ ট'টেল মাৰ্ক মানে ট'টেল মাৰ্ক কিমান আছিলে ছিক্স হাণ্ড্ৰেড মানে ট'টেল মাৰ্ক কিমান আছিলে ছিক্স হাণ্ড্ৰেড ক্লিয়াৰ ছিক্স হাণ্ড্ৰেড অপশ্যন মানে চি ইজ কাইট এন্সাৰ মানে ট'টেল মাৰ্ক আছিলে ছিক্স হাণ্ড্ৰেড ষ্টুডেণ্টটোৱে পাইছিলে কিমান দুশ বিছ পাইছিলে যদি সি দুশ চল্লিছ পালে হয় তেতিয়া সি পাছ কৰিলে কিন্তু আমাক সুধিছে যে ট'টেল মা কিমান ছিক্স হাণ্ড্ৰেড চ' এইটো হ'ল তোমাৰ ট্ৰিকটো ইউজ কৰি অ'কে মই লগত মই ইন ডিটেইলছ বুজাই আছোঁ মানে এক্স কি হয় ৱাই কি হয় জেড কি হয় সেইকাৰণে টাইম লাগে কিন্তু যদি তোমালোকৰ কনেপ্ট বিল্ড হৈ যায় মানে তুমি গম পাই যা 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 যে এইটো ধৰণৰ কুৱেশ্যনটো মানে ইয়াতে এইটো ফৰ্মুলা বঢ়াই যেন আৰামত পটাপ ফৰ্মুলাটো বঢ়াই দিবা পটাপত কেলকুলেশ্যন কৰি দিব কেলকুলেশ্যন ইমান টানো নহয় আৰামত ওলাই যায় আৰু ইয়াৰ অল্টাৰনেটিভ ৱেটো কি হয় মই তোমালোকক বুজাই আছোঁ আৰু এটা প্ৰচেছ আছে ইয়াৰ যদি তোমালোকৰ মানে মানে চোৱা মিনিমাম পাছিং মাৰ্কটো কিমান হয় ফৰ্টি পাৰ্চেণ্ট সি কিমান পাইছে সি পাছ কৰিবলৈ কাৰণে সি কিমান মাৰ্ক লাগে তাক ফৰ্টি পাৰ্চেণ্ট লাগে ন ৱেইট সি কিমান পাইছে দুশ বিছ ল'ৰা ষ্টুডেণ্টটো কিমান পাইছে দুশ বিছ পাইছে আৰু সি পাছ কৰিবৰ কাৰণে তাক সি বিছ মাৰ্ক দি কম পোৱাৰ কাৰণে সি ফেইল কৰিলে মানে যদি সি বিছ মাৰ্ক এক্সট্ৰা পালে তেতিয়া সি পাছ কৰিলে মানে যদি সি দুশ চল্লিছ পালে হয় তেতিয়া সি পাছ কৰিলো হয় আৰু এই দুশ চল্লিছটো কি হয় ফ'ৰ্টি পাৰ্চেণ্ট হয়নে নহয় কাৰণ এইটো কৈ দিছে যদি এটা ষ্টুডেণ্টে মিনিমাম মাৰ্ক মানে যদি দুশ চল্লিছ পায় আৰু সেইটোহে ফ' ফ'ৰ্টি পাৰ্চেণ্টৰ ভেলিউ হয় মানে মিনিমাম পাছিং মাৰ্ক চ' টু ফ'ৰ চ' ফৰ্টি পাৰ্চেণ্টৰ ভেলিউ কিমান হয় টু ফৰ্টি হয় ক্লিয়াৰ যদি আমাৰ ওৱান পাৰ্চেণ্ট ভেলু চ' ফৰ্টি পাৰ্চেণ্ট আমাক লাগে হাণ্ড্ৰেড পাৰ্চেণ্টৰ ভেলিউ চ' যদি আমাক হাণ্ড্ৰেড পাৰ্চেণ্টৰ ভেলু লাগে মানে হাণ্ড্ৰেড পাৰ্চেণ্ট মাৰ্কছ যদি আমাক লাগে তেতিয়া আমি কি কৰিম আমি প্ৰথমতে ওৱান পাৰ্চেণ্ট ওলাই ল'ম অ'কে ওৱান পাৰ্চেণ্ট ওলাই ল'ম ওৱান পাৰ্চেণ্ট কিমান হ'ব টু ফৰ্টি বাই টু ফৰ্টি বাই ফৰ্টি হ'ব অ'কে চ' জিৰ' জিৰ' গ'ল টু ছিক্স চ' আমাৰ কিমান থাকিলে কিমান হ'ল এক ছেকেণ্ড এ জিৰ' এ জিৰ' গ'ল আৰু কমপ্লিট ইজি কৰি দিছোঁ যাতে তোমালোকে কোনো কনফিউজ নহয় অকে ত' ফ'ৰ মানে ফ'ৰ ছিক্স আৰু টুৱেণ্টি ফ'ৰ মানে মানে আমি কিমান পালোঁ এক পাৰ্চেণ্টৰ ভেলিউ আমি কিমান পালোঁ এক পাৰ্চেণ্টৰ ভেলিউ আমি কিমান হ'ল ছয় পাৰ্চেণ্টৰ আমাক লাগে হাণ্ড্ৰেড পাৰ্চেণ্ট মাৰ্ক কিমান হয় হাণ্ড্ৰেড পাৰ্চেণ্ট মাৰ্ক কিমান হয় ছয়শ টকা ছশ মাৰ্ক ক্লিয়াৰ বুজি পাইছা তোমালোকে যদি এই এইখিনি পাৰ্টটো ষ্টুডেণ্টছবিলাকে অলপ বুজিব টান পায় কাৰণে মই অলপ ডাইৰেক্ট ফৰ্মুলা দিছোঁ ডাইৰেক্ট ফৰ্মুলটো বহাই দিলে তোমাৰ আনচাৰটো ওলাই যায় হাণ্ড্ৰেড ইন্টু ৱাই প্লাছ জেড মানে যিমান মাৰ্ক অপটেইন কৰিছে আৰু কিমান মাৰ্ক এক্সট্ৰা পালেহি পাছ কৰিব ডিভাইডেড বাই পাছিং মাৰ্কৰ পাৰ্চেণ্ট কিমান এক্স হয় কিমান যদি এইটো ফৰ্মলব হয় আৰামত পোৱা যায় কিন্তু যদি তোমালোকৰ আৰু ফাষ্ট টেকনিক লাগে তেতিয়া তোমালোকে প্ৰথমতে কি কৰিব তোমালোকক মানে ফৰ্টি পাৰ্চেণ্ট ভেলিউ দি দিছে কিমান টু টুৱেণ্টি প্লাছ ফৰ্টি অলপ ভাঙি দিছে বস্তুটো তোমালোকে অলপ বুজিব লাগিব চ' টু টুৱেণ্টি প্লাছ টুৱেণ্টি কিমান হ'ল ফৰ্টি হ'ল ছ' ফ'ৰ্টি পাৰ্চেণ্টৰ ভেলিউ কিমান হ'ল টু ফৰ্টিট ছ' আমাৰ হাণ্ড্ৰেড্ৰেড পাৰ্চেণ্টৰ ভেলু লাগে আমি প্ৰথমতে ওৱান পাৰ্চেণ্ট নাই লও ওৱান পাৰ্চেণ্ট ল'বৰ কাৰণে কি কৰিলোঁ আমি টু ফৰ্টি ফাইভ ফৰ্টি ডিভাইড কৰিলোঁ আমি এক পাৰ্চেণ্টৰ ভেলু কিমান পালোঁ ছিক্স ছিক্স হয় যদি এক পাৰ্চেণ্ট বা ছিক্স হয় তেতিয়া হাণ্ড্ৰেড পাৰ্চেণ্ট কিমান পাব হাণ্ড্ৰেড ইণ্টটো ছিক্স চ' ছিক্স হাণ্ড্ৰেড ক্লিয়াৰ চিম্পল ছিক্স হাণ্ড্ৰেড মাৰ্ক এইটো পাইছোঁ আনচাৰ এইটো পাইছোঁ চ' তোমালোকে যদি ট্ৰিকটো পোৱা দেন ৱেল এণ্ড গুড ট্ৰিক টো বক কৰি দিয়ে যদি এইটো পেকেণ্ড পাৰ্টৰ যোনটো বেলেগ পচিছৰ দেখাইছোঁ যদি সেইটো সেইটো বুজি পাইছে দেন এইটো কৰা এইটো অলপ কেলকুলেশ্যনটো ফাষ্ট হয় অ'কে চ' তাইক আনচাৰিংটো অপশ্যন আছে যদি কুৱেশ্যনটো বুজি পাইছে দেন এটা লাইক কৰিব সাছক্ৰাইব এনেকুৱা ধৰণৰ যদি ইনফৰ্মেটিভ ভিডিঅ' লাগে দেন কমেণ্ট কৰিব এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' লাগে আৰু যদি ৰিজনিঙৰ লাগে দেন কমেণ্ট কৰিব ৰিজনেলৰ লাগে আ উ ৱিয়লিম আপ উই ৰিজিনিং ট্ৰিক্স এণ্ড টিপছ এণ্ড ট্ৰিক্সটো চ' থেংক ইউ ৱাচিং দা ভিডিঅ' থেংক ইউ থেংক ইউ ভেৰি মাছ